নমস্কার, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে পুৰণি গুৱাহাটী। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমন্ত্ৰণ কৰি আনিছোঁ গোপেন্দ্ৰ নাৰায়ণ চৌধুৰী, যিজন লোকে আমাৰ পুৰণা গুৱাহাটীৰ বিষয়ে বহুত কথাৰ আভাস দিব। আজিৰ গুৱাহাটী চাৰিওফালে হাই ভূমিৰ মাজত মহান ব্যক্তিবিলাক ইয়াত বসতি কৰে, আত্মালিকাবিলাকৰ মাজত, চাৰিওফালে প্ৰদূষণৰ মাজত আৰু জাকত জিলিকি থকা কিছুমান মলৰ মাজত আমি বাস কৰোঁ। কিন্তু এইখিনিতে এটা প্ৰশ্ন হয়, আমাৰ পুৰণি গুৱাহাটীখন কেনেকুৱা আছিল? আমিতো দেখা নাই সেইখন গুৱাহাটী। আহকচোন, আজি আমি পুৰণি গুৱাহাটীৰ বিষয়ে খুব ভালকৈ জনা গোপেন্দ্ৰ নাৰায়ণ চৌধুৰীদেৱৰ কাষলৈ যাওঁ আৰু তেখেতে আমাক কেনেকুৱা এখন ছবি আমাৰ চকুৰ আগত দেখুৱাই দিয়ে তাৰ আভাস লওঁ। চৌধুৰীদেৱ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাওঁ। প্ৰথমতে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আপুনি পুৰণি গুৱাহাটীত উপজিছে, পুৰণি গুৱাহাটীখনত আপুনি শৈশৱ অতিক্ৰম কৰিছে, তাৰ পাছত এতিয়ালৈকে আপুনি গুৱাহাটীখনত বসবাস কৰি আছে, সেই পুৰণি গুৱাহাটীখনৰ বিষয়ে যদি মই আপোনাক সোধোঁ, আপুনি কিমান পুৰণিলৈ ঘূৰি যাব পাৰিব, আপুনি কিমান দূৰলৈ যাব পাৰিব, সেই বিষয়ে মোক কওকচোন। ধন্যবাদ। পুৰণি গুৱাহাটীলৈ বিৱৰণ দিবলৈ গ'লে বায়ুমণ্ডলৰ ভিতৰত এনে এটা পৰিৱেশত আহি পেলাই সোমাইছোঁ, সেইখন গুৱাহাটী আৰু এইখন গুৱাহাটীৰ লগত মই নিজাবৰ সম্ভৱপৰ নহয়। এখন এটা গ্ৰাম্য জীৱনত আমাৰ গুৱাহাটী, এই পাণবজাৰত মোৰ জন্ম হ'ল 1932 চনৰ 24 ডিচেম্বৰ পুহ মাহৰ 7 তাৰিখ ঠাণ্ডা দিন। আৰু তেতিয়া ঠাণ্ডাটো গুৱাহাটী, আজিৰ গুৱাহাটীৰ মানুহে অনুভৱ কৰিব নোৱাৰিব, বহুত ঠাণ্ডা আছিল তেতিয়া, আহিব নোৱাৰিব। সুন্দৰ স্বাস্থ্য মানুহবিলাকৰ, বা বতাহ ভাল, খাদ্য ভাল, বিশেষকৈ মই যিটো ঠাইত জন্ম ল'লোঁ এই জন্মস্থানত দুটি পথ, ডেনিছ ৰোড আৰু ডাক্তৰ জে চি দাস ৰোড, এই দুটা ৰাস্তাৰ প্ৰাধান্যতাৰ ইয়াত মই জন্ম হৈ এটা ভাগ্যত মই খুব ভাগ্যৱান বুলি ভাবিছোঁ। কিয়, মোৰ ওচৰতে এখন সত্ৰ আছে, বৰপেটা সত্ৰ, কাষতে গীৰ্জাঘৰ, শিখবিলাকৰ গুৰুদ্বাৰা, এনে সুন্দৰ এটা ধৰ্মীয় পৰিৱেশৰ মাজত মই জন্ম লৈ মই নিজকে ধন্য মানিছোঁ। আৰু আমাৰ এই দুটি পথত প্ৰয়াত ৰাষ্ট্ৰপতি ফখৰুদ্দিন আলী আহমেদৰ ককাক ডেনিছ ৰোড, এই বাটটোত একেবাৰে ব্ৰহ্মপুত্ৰলৈকে আছিলে, বৰ্তমান মেডিকেল কলেজৰ কেজুৱেলিটি হ'ল, ঘৰ বনাই বাটটো বন্ধ কৰিলে, কিন্তু বতাহটো এচিৰ দৰে বতাহ আহি আছিল ব্ৰহ্মপুত্ৰৰ পৰা। আৰু এই অঞ্চলত মাত্ৰ দুটি বাংলো আছিল, প্ৰয়াত সাহিত্যসভাৰ সভাপতি কালিৰাম মেধিদেৱ, ডক্টৰ হৰিকৃষ্ণ ডক্টৰ, তেখেতৰ যোগিতা অমৰপ্ৰভা বাইদেউ গান্ধীবাদী আজিও আছে, ডক্টৰ জে চি দাস, জ্যোতিষ দাস চাৰ্জন, এনেকৈ প্ৰমুখ্যে আমাৰ এই অঞ্চলটোত বঙালী অসমীয়া সম্প্ৰদায় মিলি এটি বিৰাট সুন্দৰ পৰিৱেশ আছিলে সেই সময়ত। মিলা পিতৃ বৰ বেছি আছিল মানে মানুহৰ মাজত, খুব বেছি আছে, ভাবিব নোৱাৰি মানে। এনেকুৱা ক'ব পাইছিল, কাৰোবাৰ ঘৰত অসুবিধা হ'লে ঘৰৰ গৃহস্থ মানে বিশেষ বোৰ ঘৰ নালাগে, চুবুৰীয়া আহি যায়, এটা মানৱ ধৰ্ম, এই মানৱ ধৰ্মটো নোহোৱা হ'ল। আপুনি তেনেকৈ ভাবে? ভাবোঁ, মানুহে মানুহৰ বাবে যিটো ভূপেন সুদাকণ্ঠ ভূপেন নাই গাই গৈছিলে, সেইটো যদি অৰ্থহীন হৈ গৈছে, মানুহক কিনিব খোজে, বেচিব খোজে, পুৰণি ইতিহাস কোৱালে, দেখিছোঁ যে একচুৱেলি মানৱ
সেবাটো নাই প্ৰকৃত যিটো সেৱা। যি হওক, এতিয়া বৰ্তমান যুগত ইমান এটা পৰিৱৰ্তন আহিছে। আমি যেতিয়া সৰু তেতিয়া 78,000 মান পপুলেশ্যন গুৱাহাটীত, উজান বজাৰ, পাণ বজাৰ, ফাঁচী বজাৰ, ছাত্ৰীবাৰী, সৰুমুখ, ফুকন ফেমিলি, এনেকৈ কৈ এইখনে গুৱাহাটী, সীমিত মানুহ। তেতিয়া এনে অনুভৱ কৰা নাই য'ত আমি এটা খেলা ধূলা কৰিছিলোঁ। মোৰ এইটো ঘৰ আজি পকা ঘৰ হ'ল, টিনৰ ঘৰ আছিলে, ঢেঁকী আছিলে, গৰুৰ গোহালি আছিলে, তাঁতশাল আছিলে। আমাৰ এৰিয়াটোত প্ৰত্যেক ঘৰ অসমীয়া ঘৰতে তাঁতশাল আৰু ঢেঁকী আছিলে। এইবিলাক সাধু কথা লিখা হৈ গৈছে। আপোনাৰ ঘৰটো থকা ঘৰটো আপোনাৰ ককায়ে বা দেউতাই? মোৰ দেউতাই মোৰ হয়। এইটো ঘৰটো কিমান পুৰণি? এইটো আপোনাৰ 112 হ'ল না, 115 বছৰ। মোৰ দেউতা ইয়াত আহিব হ'ল, তেখেত আহি পেলাই টিহুৰ পৰা আহিছিলে। আহি পেলাই সোণাৰাম স্কুলৰ পৰা এণ্ট্ৰেঞ্চ পৰীক্ষা দিছিলে, ফাৰ্ষ্ট বেষ্ট এণ্ট্ৰেঞ্চ। এজনে কেণ্ডিডেট তেওঁ পাছ কৰি কটন কলেজত এডমিশ্যন লৈছিলে। লগত ট্ৰান্সফাৰ আছিলে চালুবিলাক। এজন কেণ্ডিডেট বুলি যে ক'লে মানে এজনে, মোৰ দেউতাই মাত্ৰ পাছ কৰি অহা। আমি এডমিট কাৰ্ডখন মোৰ আলফতে আছিলে, বুজিছে, বহুদিন আছিলে। আছে নেকি? এতিয়া এডমিট কাৰ্ডখন মই বিচাৰি পোৱা নাই, তাহানিৰ এডমিট কাৰ্ড। কিয় যে কটনৰ কেণ্ডিডেট মেগাজিনৰ মোৰ দেউতাৰ ফটো উঠিছে, কটনত পঢ়োঁতে সুদমাচল প্ৰিন্সিপাল তেখেতে বোলে সুধিছিলে কোনে কি হ'বা ডাঙৰ হ'লে। চাদুলাই কৈছিলে মই মন্ত্ৰী হ'ম, আৰু কোনোবা ক'লে মই পুলিচ অফিচাৰ হ'ম, দুটাই ক'লে মই স্পেক্টেটৰ হ'ম। হোৱাট স্পেক্টেটৰ? শ্ৰোতা হ'ম। এইটো মই টান ছাবজেক্ট পাৰিবা? মই পাৰিম সেইদৰে কৈছিলোঁ দেউতাই। এনিৱে সেইবিলাক ফটো মা দেউতা প্ৰসন্ন বিদ্যাপীঠ ঠাইত বৰাচাপি অসমৰ তেখেতৰ নামত। যি হওক, সেইবিলাক ফটো পঢ়ি তাৰপৰা কোৰ্টত চাকৰি কৰিলে, মই ৰিটায়াৰ্ড হ'ল। এতিয়া আমাৰ অমিকা ৰায়চৌধুৰী, অসম কেশৰী অমিকা ৰায়চৌধুৰী, এটা এটা প্ৰেছ খুলিছিলে। এটা প্ৰেছ এটা আছিলে, তাৰপৰা ডেকা অসম বুলি পেপাৰ এখন ওলাইছিল, ডেকা অসম, টুৱেণ্টি 1928 মানত এক্সিডেণ্ট কেইটা খুলি গ'ল। খুলি যাওঁতে জুই লাগিছিলে নেকি? লাগি পেলাই পুৰি যাওঁতে আমাৰো হাহাকাৰ। ওচৰত কালীচৰণ সেন, যিনে হৰিসভাখনৰ প্ৰতিষ্ঠাপক, ৰায়বাহাদুৰ কালীচৰণ সেন, পুৰণি পৰিয়াল, তেওঁলোকৰ ঘৰত আশ্ৰয় লৈ আছিলোঁ। তেতিয়া ডিচি আহি মোৰ দেউতাক 700 টকা দিছিলে ঘৰটো বনাই যোৱা। আমাৰ জন্ম হোৱা নাই যে মহাৰাজা, এইটো 28ৰ কথা। যি হওক, এইবিলাক হৈ আমি ব্ৰাদাৰ্ছ চাৰিজনে এনেকৈ চিষ্টাৰ কথা লৈ আছোঁ। ডাঙৰজন আছিল কমল নাৰায়ণ চৌধুৰীৰ নাম শুনি, কমল নাৰায়ণ চৌধুৰীৰ নাম শুনিছোঁ, তেখেতে বিষ্ণু ৰাভাৰ গীতবিলাক গাইছিলে নহয়। মোৰ দুই এটা ৰেকৰ্ডিং আছে। আৰু এই কলাগিৰি বিষ্ণু ৰাভাৰ আমাৰ ঘৰত আহি সুদাকান্ত ভূপেন দাই আহি ইয়াত এইবিলাক চৰ্চা কৰি, আৰু বৰ্তমান সুদক্ষিণা শৰ্মা বাইদেউ কমলদাৰ লগত একেলগে দুইজনে প্ৰথম দুৱেট গাইছিলে, নাহৰ ফুলে নুখুৱাই ৰঙৰ ফুলে হোৱাব। এইটো বোলে অসমীয়া প্ৰথম দুৱেট, অসমীয়া প্ৰথম দুৱেট নাহৰ ফুলে নুখুৱাই, সেইটো গাইছিলে কমলদাৰ আৰু সুদক্ষিণা শৰ্মাই। এতিয়া কুইন হাজৰিকা আছিল, যি হওক, এতিয়া মই আকৌ সোধো, আপোনাৰ পুৰণি গুৱাহাটী বুলি ক'লে আপুনি আপোনাৰ জেগা টুকুৰাকে প্ৰথম ক'ব নে আৰু কোনটো? মই প্ৰথম ক'লে মই জেগা টুকুৰাকে কওঁ। হৈ পেলাই আপুনি যিবিলাক পইচা পইচা মণিপুৰী বস্তি, মণিপুৰী বস্তি, পঁচাৰী বস্তি, এইবিলাক অঞ্চলত আমি ঘূৰা তাত আছিলে হয় মানুহবিলাক মণিপুৰী ঘৰ, সেইখিনি গুৱাহাটীৰ সীমা আছিলে বা পাণবজাৰৰ সীমাটো মণিপুৰী বস্তি আছিলে, সেইফালে নাই নাই গোটেই খেতিপথাৰ, গোটেই খেতিপথাৰ। বৈশিষ্ট্যত আমি পিকনিক খাব যাওঁ, আজি বৈশিষ্ট্য নাই। সন্ধ্যা ললিতা কান্তাৰ সেয়ে কি আছে তাই নাজানো আৰু। সৰুতে গোৱা, এতিয়া দুটা ঘোঁৰাৰ গাড়ীয়ে টানি লৈ যায়, দিনটো 2 টকা ভাড়া লয়, পুৱা লৈ যায়, গধূলা লৈ আহে।
ইয়াৰ পৰা তাল বগিচালৈ যাওঁ। তাতে আৰু ভোগটো হেৰি কৰি গৈ খাই বৈ আবেলিকৈ আহোঁ। এইবিলাক আছিল গুৱাহাটীত যান বাহনৰ ব্যৱহাৰ। সেইখনে দুটা ঘোঁৰাৰ গাড়ীটোৱে আছিল মানে আভিজাত্য গাড়ী। টেক্সি পটপটো নাই, ৰিক্সা বোলে একোৱেই নাই। তেনেকুৱা গাড়ী কিমানমান আছিলে? ঘোঁৰা গাড়ী, ঘোঁৰা গাড়ী মই জনাত প্ৰায় ছখনমান আছিলে। এখন আছিল এটা আমাৰ হৰিসভাৰ আগত এটা আছিল অভিৰাম দাস, তেওঁৰ ঘোঁৰা। এখন আছিল পাণবজাৰ চেকবাজাৰৰ কাষত ঘোঁৰাখানা আড্ডা আছিল, আৰু এখন আছিল বিজুলী চিনেমাৰ কাষত। এই তিনিটা আড্ডা ঘোঁৰা গাড়ীবিলাক থাকে, সকলে আহি যায় ঘোঁৰাখন। সেইখনে যান বাহনৰ কাৰণে একমাত্ৰ আমাৰ হেৰি আছিলে, বাকী চব চাইকেল খোজকঢ়া এই আৰু খোজকঢ়া। তাকে আৰু আৰু ভৌগোলিক কথাবিলাক কওকচোন। ভৌগোলিক দিশটোলৈ যদি যাওঁ, আপুনি বশিষ্ঠৰ কথা ক'লে, মণিপুৰী বস্তিৰ কথা ক'লে, আৰু এইফালে এইফালে আচল হৈছে আপোনাৰ জনাৰ্দল মন্দিৰ শুক্লেশ্বৰ। শুক্লেশ্বৰ এইখন আচল মোৰ মতেৰে ইয়াৰ পৰাই বতাহটো গৈছে গোটেই গুৱাহাটীখন কণ্ট্ৰলটো সেইকাৰণে নেকি জিতিছে। হেডকোৱাৰ্টাৰটো ডি চি অফিচ তাতে, কটন কলেজ তাত, কলেজ স্কুলখন তাত, টেলিগ্ৰাফ অফিচটো তাত, গোটেই চেণ্ট্ৰেলি লোকেটেডখন গুৱাহাটী পাণবজাৰ। পাণবজাৰ যেন গোটেই তাত গুৱাহাটী হ'ল কণ্ট্ৰল গোটেই এনেদৰে ভাবে। আৰু ব্ৰিটিছৰ কণ্ট্ৰলটো আছিল, এনেকৈ মই পাইছোঁ, মই ব্ৰিটিছৰ ফ্লেগ পাইছোঁ, দেখিছোঁ। এই হেডকোৱাৰ্টাৰটো এই শুকেশ্বৰ মন্দিৰ, জনাৰ্দন মন্দিৰ, এই চেণ্টাৰটোৰ পৰা যেন মই কওঁ যে পূবফালে এইফালে যেন লাগে, পোহৰটো যেন এইফালৰ পৰাই গৈছে। এইখন আচল আমাৰ তীৰ্থস্থান। তাৰপিছত উমানন্দটো আছেই নদীৰ ধ্বজত, হে দেৱালয়টো পঞ্চতীৰ্থ, আপুনি যেনিয়ে শুব তেনেই তীৰ্থস্থান। কামাখ্যা কওক, অষ্টকান্তই কওক, উমানন্দ কওক, সেইফালে নৱগ্ৰহে কওক, বৈশিষ্ট্যফালে চাৰিওফালে আগুৰি আছে পঞ্চতীৰ্থ। পঞ্চতীৰ্থ পাঁচখন তীৰ্থস্থানৰ মাজত বোলে কোনোবা বাহপ্ৰাণ কৰিলে এনেই মুক্তি পায় বুলি এটা প্ৰবাদ আছে, কয় আৰু। কি হওক মানে বহুত ভাগ্য লাগে আমাৰ কপাল ভাল যেতে জংঘল কৰিছিলোঁ। আজি এটা শুভৰ দিনত আপোনালোকে ইমান কষ্ট কৰি আহিছে। আপুনি আকৌ আকৌ মই সোধোঁ, আপুনি নামঘৰকেইটাৰ কথা যদি কওঁ, নামঘৰ কোনকেইটা আছিলে, নামঘৰৰ কথা কওকচোন। নামঘৰ বুলিলে আমাৰ ওচৰত বৰপেটা শাখা সত্ৰ এটা আছে, এইটো প্ৰথম বিক্ৰমদেৱ অধিকাৰী বুলি এজন তেখেতে আহি বৰপেটাৰ পৰা ফলমন্ত্ৰী চাকি গুৰু আসন স্থাপন কৰে, আৰু বৰপেটাৰ গোটেইখিনি মূল মানুহ থকা কালিখিনি বৰপেটীয়া পাৰা বুলি কয়। ডক্টৰ হৰিকৃষ্ণ দাস মহান ত্যাগী, য'ত কস্তুৰীবাই আশ্ৰমৰ সেই ৰূপা দিছে, নাম শুনিছোঁ, বৰ ত্যাগী পুৰুষ। তেখেতৰ মহিতা আছিল অমৰ প্ৰভা বাইদেউ, তেতিয়া এম এ পাছ, প্ৰথম গাড়ী চলায়, ফৰ্ড গাড়ী এখন তেখেতে চলায়, আৰু কাষত দেউতাক বহে। আমি প্ৰথম মহিলা গাড়ী চলোৱা দেখিছিলোঁ অমৰ প্ৰভা দাস। অমল প্ৰভা তাকে তেখেতকে ক'ব লাগিব ন, প্ৰথম গাড়ী চলোৱা মহিলা বুলি। মোৰ চকুত পৰিছে তেখেতে প্ৰথম মহিলা পাইছোঁ, তেখেত ওলাই যায় দেউতাক মাখুল বহি যায়। তেখেত ডক্টৰ হৰিকৃষ্ণ দাস আছিল এল এম পি চাৰ্জন, বেৰী হোৱাইট কলেজ ডিব্ৰুগড়ৰ। তাৰপৰা তেখেতে গৈছে অৰিজিনেল তেখেতৰ বৰপেটা, সন্মুখতে আমাৰ ঘৰ, নামঘৰটোৰ সন্মুখত তাত লেখাই আছে হৰিকৃষ্ণ দাস হেৰি বুলি। মহাত্মা গান্ধী তাতে আহিছিল, মহাত্মা গান্ধী, মহাত্মা গান্ধী আহিছে দুবাৰ, হা গফুৰ খান আহিছে, আৰু গান্ধীজীক মই প্ৰথম পাইছিলোঁ আমাৰ ডিচি বাংলাৰ তলত যে পানীৰ টেংকিটো দেখিছে, জুবিলি গাৰ্ডেন বুলি কয়, সেইখন জুবিলি গাৰ্ডেন আছিল, মাত্ৰ পানীৰ ফোৱাৰা আছিল। কিং জৰ্জ ফিফ্থৰ কৰোনেশ্যনৰ সময়ত কোনোবা এজন বঙালী ভদ্ৰলোচন বেনাৰ্জী, নামটো পাহৰিলোঁ, সেই উদ্যানখন লিখিলে। তাতে এখন গধূলা ধৰ্মসভা পাতিছিলে মহাত্মা গান্ধীয়ে 1947 চনত, ঠিক স্বাধীনতাৰ আগে আগে, হা মই দৰ্শন পাইছোঁ। মই স্পষ্ট কৰিছোঁ বোলে আজি গান্ধীজীক মই চোৱা কিবা এনেকুৱা যায় আছে, মই আঁঠুটো এনেকৈ চুইছিলোঁ। তাতে
মধুলা আবেলি পাঠশালা সভা হ'ল ৰঘুপতি ৰাঘৱ। আপুনি কিমান সৰু তেতিয়া? মই ক্লাছ ছিক্স টু ছেভেন মানত হ'ব। কথাবোৰ ফটফটীয়াকৈ মনত আছে আপুনি? একেবাৰে সুন্দৰভাৱে গান্ধীজীক মই ইমান ক্ল'জ পাইছোঁ। নেহেৰু ক'লোঁ এজন এটাই ভাল লাগিল কি এইখিনিৰ পৰা জন্ম মই এই দহ ফিল্ডতে লাষ্ট গভৰ্ণৰ জেনেৰেল মাউণ্ট বেটনক পাইছোঁ। মাউণ্ট বেটনে দেখাইছিল মোক যুগল দাসৰ নাম বুলিছে, মোক যুগল দাস হাতত ধৰি লৈ গৈছে আৰু মাউণ্ট বেটনক চাই। তাৰপিছত পাইছিলোঁ বল্লভভাই পেটেলক। বল্লভভাই পেটেলে কৈছিল গুৱাহাটীখন চহৰ বনোৱা কাৰণ গাঁও হৈ আছে, এই কথাটো মোৰ ঘৰত বাজি আছিলে আজিও। তাৰপিছত নেহেৰুটো পালোঁৱেই, দেওবাৰো পালোঁ। এইটো বৰ গুৰুত্বপূৰ্ণ কথা ক'লে। বল্লভভাই পেটেলে কি কৈছিলে? চৰ্দাৰ বল্লভভাই পেটেলে কৈছিল গুৱাহাটীখন চহৰ বনাওক, চহৰ বনাওক, এখন গাঁও হৈ আছে চহৰ বনাওক। এইটো একেবাৰে মই ওচৰ পাইছিলোঁ, বৰ ডাঙৰ ডাঙৰ চুক এনেকুৱা বহি পেলাই মোৰ হৈ আছে। এই বল্লভভাই পেটেলক পাইছিলোঁ। তাৰপৰা কৃপালিনীক পালোঁ, দেৱী কৃপালিনী, অমৃত কাউৰ, ৰাজেন্দ্ৰ প্ৰসাদ প্ৰথম প্ৰেচিডেণ্ট, সৰ্বপল্লী ৰাধাকৃষ্ণ, দৰ্শন পাইছোঁ এইবিলাকক। মোৰ পৰম ভাগ্য বৰ ভাল ভাল মহাপুৰুষ কেইজনক পাইছোঁ। শুনিছোঁ যেতিয়া সৰ্বপল্লী ৰাধাকৃষ্ণ আহিছিলে, সৰ্বপল্লী ৰাধাকৃষ্ণ আহোঁতে বোলে তেতিয়া কোনো আজিকালি যে ছিকিউৰিটি থাকে লগত, হয় নহয়, দেহৰক্ষী থাকে, তেওঁৰ লগত কোনো নাছিলে বোলে। দূৰত এজন পুলিচ ৰৈ আছে, কৈছে কেলে এইজনক কেলে আহিছে, নাই তেখেতক আঁতৰাই দিব লাগে বোলে। নহয়, তেওঁ থাকিব লাগিব, এইটো নিয়ম থকাটো শুনিছিলোঁ কথাটো আৰু মই পঢ়িছিলোঁ কথাটো, আচৰিত লাগে। তাৰপিছত আপোনাক মই সোধোঁ, দ্বিতীয় মহাযুদ্ধৰ কথা আপোনাৰ কিবা মনত আছেনে? কিবা পাইছিলে? দ্বিতীয় মহাযুদ্ধখন বৰ ভয়লগা বস্তু বুজিছে, যুদ্ধ বস্তুটো ভয় লাগে। তেতিয়া গুৱাহাটীত কেনেকুৱা ধৰণৰ গুৱাহাটীত এনেকুৱা হ'ল আছিলে, যেতিয়া গুৱাহাটীত জাপান আহি আছে, উজনি অসমৰ দিনজান চাবুৱা বমি গৈছে, তেতিয়া ইয়াত চৰকাৰে ক'লে যে গুৱাহাটীখন খালী কৰা, গুৱাহাটীতো বম পেলাব। আমি ফাইভ টা ছিক্সত ভয় লাগি গ'ল, ক'ত যাম? বহুত মানুহ গ'ল, কিছুমান নৰ্থ গুৱাহাটীতো গ'ল। আমাৰ ধানবিলাক কুদুবাৰী বৰা চাবি বা ধানবিলাক এনেতো পৰি ধান ঢেঁকী একদম এটাই আছে। তেওঁ দেউতাই আমাক লৈ গ'ল টিহুলৈ, গাঁৱলৈ। এসপ্তাহ পিছত বালিঘাট পানীয়ে আমাক শহুটো হোৱাৰ পিছত দেউতা আকৌ লৈ আহে গুৱাহাটী জীয়াই হ'ব। তেতিয়া বুজি নাছে পানী আৰু আমি গাঁও জাহাজেৰে পাৰ হৈছিলে, শৰাইঘাট দলং নাই। এইটো সৃষ্টি পিছতে হ'ল, আগতে জাহাজেৰে পাৰ হৈছিলোঁ। তেনেকৈ হৈ আমি গাঁৱলৈ গ'লোঁগৈ, গাঁৱত প্ৰায় পোন্ধৰ বিছ দিন থকাৰ পিছত বেট কৰিলোঁ। গুৱাহাটী এটা এনেকুৱা হেৰি হৈ গ'ল আৰু ট্ৰেন্স খাউণ্ডাৰ হৈছিল, এল ডব্লিউ চাইলেণ্ট বাজাৰে গাঁতত সোমাব লাগে। আমি সোমাইছোঁ, আমি সৰু চখো আছিল, এনেকৈ সোমাই যাওঁ। গাঁতবিলাক ক'ত ক'ত খাউণ্ডা হৈছিলে? মানে প্ৰত্যেকৰ ঘৰৰ কম্পাউণ্ডত এল পেটাৰ্ণত ডব্লিউ ভি এনেকুৱা টাইপত ঘৰ বনাব লাগিব, ডেন্স বনাব লাগিব গাঁত। হা, আৰু তেওঁলোকৰ এ আৰ পি এয়াৰ ৰেড প্ৰটেকশ্যন বুলি পুলিচবিলাক আহি চাই যাব ঘৰে ঘৰে আছে কি নাই। চাইলেণ্ট বজাই আৰু সোণাৰাম ফিল্ডৰ কাষত খুব ডাঙৰ ডাঙৰ বৰটো বগাইছিল নিগ্ৰোবিলাকে, আৰু মিউজিয়ামৰ ওপৰত, মিউজিয়ামৰ কাষত তাতে এটা এণ্টি এয়াৰক্ৰাফ্ট গান আছিল। আমি মনত আছে ভূটান লাগিলে ঘৰটো এইবিলাক জনজনাই যায়। এই দ্বিতীয় মহাযুদ্ধ সেইখিনি অলপমান গম পাওঁ। আপোনালোকৰ ঘৰত গাঁত খান্দিছিলে তেতিয়াহ'লে? আমাৰ ঘৰটো গাঁত, আপুনি গাঁতত সোমাইছিলে? আমি গাঁতত সোমালোঁ, আমাৰ চখতে সোমালোঁ, কিন্তু দেউতা নোসোমাল। দেউতা নোসোমাল, দেউতা বাহিৰত বহি কেতিয়া গুৱাহালৈ গ'লে মোৰ এটা জীৱ হ'ব তহঁতে সোমাই চাইলেণ্ট বজাইছিলে, আমি গাঁতত সোমাইছিলোঁ। তেতিয়া এইবিলাক গাঁত আছিল, প্ৰত্যেকৰ ঘৰত গাঁত খান্দা, আৰু ব্লেক আউট, আপুনি তেতিয়া লাইট নাই। কটন কলেজ, কলেজ স্কুল এইবিলাকত চব তেওঁলোকে লোৱাত আমি কলেজ স্কুল গুচি গ'লো, গৈ কাপোৰ বেকালি বুলি বৰ্তমান য'ত আমাৰ মৰ্ণিঙত হয় কলেজ স্কুলৰ ষ্টুডেণ্টবিলাক এঘাৰটালৈ, এঘাৰটাৰ পিছত আকৌ একাডেমি বহে। আমাৰ এইখন ব্ৰিটিছে হেৰি ৰেড ক্ৰছ হস্পিটেল বনালে কলেজ স্কুল আৰু কটন কলেজো ল'লে, এইবিলাক চব মিলিটেৰী ব্ৰিটিছ মিলিটেৰী আন্দোলন আছিল। তেতিয়া সেইটো পৰিৱেশ বেলেগ আৰু যুদ্ধত,
মানে ৰেচনৰ হাহাকাৰ কিন্তু আৰু যুদ্ধ বুলি এটা বিভীষিকা ভয় লগা বস্তু আমি যিটো গম পাওঁ ক্ষয় ক্ষতি কি হয়তো জানেই আৰু এইবিলাক এইবিলাক কৰি অতিবাহিত কৰি আমি এনেকৈ থাকি গ'লোঁ আৰু তাৰ দ্বিতীয় পালোঁ স্বাধীনতা 1947 চনৰ 15 আগষ্ট সেই এটা আনন্দ মোৰ স্মৃতি দিওঁ সেই এটা ভাল পাইছোঁ আপুনি সেই স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰিছিলে অংশগ্ৰহণ হিচাপে মই কৰা লাগিলোঁ শোভাযাত্ৰাবিলাক মই দেখিছোঁ দেখিছে বৰদেউ মাতৰম কৰে শোভাযাত্ৰাবিলাক মই দেখা পাইছোঁ মই সৰু আমি অকল ল'বলোঁ আৰু সৰু ল'ৰা কিন্তু 42 লাঠি চাৰ্জ যেতিয়া হ'ল ষ্টুডেণ্টৰ মই ক্লাছ 6ত কলেজ স্কুলত এই লাঠি চাৰ্জটো হৈছিলে পল্টন বজাৰ পুলিচ ষ্টেচনটো যে আছে সেই গৈ কালীচৰণ চেলত তাতে লাঠি চাৰ্জ হৈছিলে ব্ৰিটিছে লাঠি চাৰ্জ কৰিছিলে হৈছে ষ্টুডেণ্ট এতিয়া ফাৰ্ষ্ট মোবাইল ষ্টুডেণ্ট মোবাইল ইণ্ডিয়া অলপমান ভালকৈ এনালাইচিছ কৰি চাব অলপতে শৈলেন মেধি প্ৰবক্তা ঢুকাল তেখেতো অংশ লৈছিলে সেই সময়ত আৰু ধীৰেণ বেজবৰুৱাৰ সহমত চেফ গুৱাহাটী বিল গুৱাহাটী ধীৰেণ বা আমাৰ তেওঁ অলপ চিনিয়ৰ তেখেতে অকণমান গাড়ী সেইবিলাক কথা ষ্টুডেণ্ট মুভমেণ্টটো তেতিয়া এটা হৈছিলে ইয়াত কটন কলেজৰ কাষত হাম্ফে ডিষ্ট্ৰিক কোনোবাই গাড়ীখনত এটা শিল দলিয়ালে তেতিয়া এছ পি কলেজ ছাৰ ফায়াৰিং কৰিব নকৰিবি ফায়াৰিংটো বৰ সহজ নহয় লাঠি চাৰ্জ কৰ লাঠি চাৰ্জ কৰিছিলে সেই পল্টন বজাৰত তেতিয়া পল্টন বজাৰখন কেনেকুৱা আছিলে পল্টন বজাৰ বুলি তেনেকৈ এইরকমটো নাই ষ্টেচনটো আছে এইরকম জাকজমক এটা একদম নাই ধৰক হাই হৰমেও নাই চাগে এক মানে ভয় লাগে কব গ'লে পল্টন বজাৰ আবেলি ফেলে এইবিলাকত মানুহ চানুহ আৰু হেৰেঙা আৰু আৰু আপুনি কটন কলেজৰ কথা ক'লে স্কুলৰ ভিতৰত সেই সময়ত বিদ্যালয় বজাৰ কামৰূপ একাডেমি বিদ্যালয়খনত তাৰ সেইখন বহুত পুৰণা বিদ্যালয় ন তেওঁলোকে প্ৰতিষ্ঠা কৰিছিলে বৰ্তমান যিটো ৰূপশ্ৰী চিনেমা হল ৰূপশ্ৰী আপোনাৰ পুলিচ ৰিজাৰ্ভৰ সেইফালে চিনেমা হল আছে সেই হল তাতে বোলে একাডেমিখন ষ্টাৰ্ট কৰিছিলে এইখন ব্ৰিটিছৰ আছিল সেইখন স্বদেশী জাতীয়তা বোধৰ সেই কামটো একাডেমি সেইকাৰণে সেইখন কৰিলে ন সেইখন কৰিলে জাতীয়তাবাদী মনোভাৱ এখন বিদ্যালয় পৰিচালন কৰিলে আৰু তাৰপিছত তাত প্ৰথম কোনোবা এতিয়া এনেকুৱা ছাত্ৰ আছেনে সেইসময়ত প্ৰথম ছাত্ৰ যিজন প্ৰথম বাচ্য এনেকুৱা আছে নেকি কিন্তু ব্ৰিটিছে সেইখন দখল কৰিছিলে পিছলে নহয় কি ক'লে ব্ৰিটিছে সেইখন পিছত দখল কৰিছিলে কৰিছিলে তাৰপৰা যুদ্ধ ভঙাৰ পিছত আৰু আমি আকৌ কলেজ স্কুললৈকে আহিলোঁ তেওঁলোকে আহি তেতিয়া আমাৰ শিক্ষক আছিল শান্তিৰাম দাস মানে অস্থায়ীভাৱে তেওঁৰ ব্ৰিটিছৰ এটা ভাল আছিল মাষ্টৰক ছাৰক আপোনাৰ স্কুলখন গতালোঁ আমি আৰু যাওঁ যুদ্ধ শেষ তেওঁলোকে মাৰ্চ পাছ কৰি গাৰ্ড অফ অনাৰ দি গৈছিল আজিও মনত থাকে সন্মান দিছিল শিক্ষকক তেতিয়া দিনত আমিও লাইন হৈ আছোঁ আমাৰ ছাৰো মানে চুৰিয়াখন এতিয়া পোন ডবল পোন মাৰি পিন্ধে সেইটোৱে লং পেণ্টত ধৰে চুৰিয়াখনে তেওঁ গাৰ্ড অফ অনাৰ লৈছিলে চাহেবে এনেকৈ গাৰ্ড অফ অনাৰ দি তেওঁলোকে কৈছে সন্মান দিছিলে তাৰমানে স্বাধীন হোৱাৰ পিছত তেনেকৈ গতালোঁ বুলি কৈ গৈছে অঁ যেতিয়া যুদ্ধ শেষ হ'ল হয় তেতিয়া গুচি গ'ল তাৰপিছতে স্বাধীনতা আহিল যুদ্ধত আগত যুদ্ধ শেষ হৈ গ'ল 45, 46, 47 হ'ল স্বাধীন স্বাধীন হ'ল তাৰ আগমুহূৰ্তৰ কলেজ স্কুলখনত তেওঁলোকৰ দখলটো দি গুচি গৈছে এইখিনি মোৰ মনত আছে কেনেকুৱা হৈছিলে সময়টো মানে প্ৰচেষণ কৰি গৈছেনে কেনেকৈ তেওঁলোকৰ আমি ক্লাছলৈ গ'লোঁ বাহিৰৰ ফিল্ডখনত তেওঁলোকৰ প্ৰায় 15-20 জনমান আছিল হেমত চাহেব তেওঁলোকে মাৰ্চ পাছ কৰি চেলুট দি পেলাই গুচি গৈছে আগেৰে ছাৰক মানে সম্বৰ্ধনা দি গৈছে আৰু স্কুলখন গতালোঁ আমি যাওঁ মহান ব্যক্তি তেখেতে আছিল মূল মানে তাতে পশ্চিমৰ সূৰ্য বুলিয়ে ক'ব পাৰি আৰু তৰুণৰাম ফুকন দেশভক্ত যোনে কংগ্ৰেছৰ 1920 চনৰ কংগ্ৰেছত বোলে
কাপোৰ বিলাতী কাপোৰ তেখেতৰ দলমুখত ফুৰিছিলে, ৰাইজেও ফুৰিছিলে, বিলাতী কাপোৰ বৰ্জন কৰ বৰ্জন কৰিছিলে সেইখন। গতিকে তেখেতৰ অতুলনীয় সেৱা দেশভক্ত, দেশভক্ত মানে তৰুণৰাম ফুকনৰ ঘৰৰ মুখত সন্মুখতে উজান বজাৰত নহয় ভৰলুৰ মুখত, ভৰলুৰ মুখত একেবাৰে ফ্ৰণ্টত। এতিয়া তেওঁলোকৰ খেলত আঠলীয়া ঘৰ আছিলে, এতিয়া ঘৰবিলাক বেলেগ হৈছে তাৰে সন্মুখত। আমাৰ এতিয়া বহুতে ফাঁচী বজাৰখনক বহুতে ফাঁচী বজাৰ কয় আৰু খেনুৱাত এখন ফ্ৰেঞ্চি বজাৰ বুলি কয়, কোনটো শুদ্ধ? এতিয়া চখ একচুৱেলি ফাঁচি বজাৰ জেলখন আছিল, হয় জেলত ফাঁচি দিয়াও হৈছিল, হয় সেই নামৰ সেই কামৰ কাৰণেই ফাঁচি বজাৰ হ'ল নেকি? এতিয়া হয় ফাঁচি দিছিল কাৰণে ফাঁচি বজাৰ, কিন্তু সকলো ৰকমৰ বস্তু পায় কাৰণেও ফেঞ্চি বজাৰ। অঁ ফেঞ্চি বজাৰটো পিছত কৰিছে চাগে নহয়? ফেঞ্চি বজাৰটো পিছতে কৰিলে, কাৰণ তাতেতো আপোনাৰ দুপোৱা বস্তু একোৱেই নাই, তাতে কুঞ্জ ঠাকুৰৰ দোকান আছে, কুঞ্জ বিহাৰী বেনাৰ্জীৰ দোকান এশ বছৰৰ আগৰ পুৰণি দোকান, আপুনি কি নাপাব তাত সকলো বস্তু পাব। কিছুমান অনুষ্ঠান আছিল আমাৰ পালনত, আছিল চিয়া চেন বুলি, তেওঁলোকে মেনফুল লাইট গধূলা হ'লে জ্বলাই থয়, কিয় জানেনে? ৰাতি যদি কোনোবা মানুহ ঢুকায় এই মেণ্টেল লাইট লৈ পেলাই সৎকাৰ কৰি দিব, ভাড়াত দিয়ে, সেনেকুৱা অনুষ্ঠান আছিলে। কিন্তু ক'ত পাব লাইটৰ ব্যৱস্থা নাই, তেওঁলোকে আবেলি ছয় সাতটামান লাইট জ্বলাই থৈ দিয়ে ঠিক বৰ্তমান লয়াজ বুকষ্টলৰ কাষত, লয়াজ বুকষ্টলৰ কাষত দোকানখন চিয়াৰ চেন বুলি এখন দোকান আছিল, হাৰমনি বাদ্যযন্ত্ৰ আছিল, আৰু গধূলা তেওঁলোকে মেণ্টুলাই কেইটামান জ্বলাই থয়, আমাৰ মত আছে। সেই মেণ্টুলাইবিলাক মানুহে লৈ যায়, ভাড়া দিয়ে এক টকা বা দুটা আঠ থাকিল ইয়ক এইবিলাকৰ বস্তু গুৱাহাটীত। তেতিয়া এন জি অ' বুলি তেনেকুৱা নাছিল, কিন্তু প্ৰত্যেকটো তলতে মানুহৰ এটা সুখৰ দুখৰ খা খবৰ লোৱা এটা স্বভাৱ আছিল, যিটো বস্তু আজিকালি নাই, আজিকালি নাই, একেবাৰে লোপ পাই গৈছে। আৰু ভাত খানা নাই, ভালে আছে না বুলি সোধা মানুহো নাই। আৰু গুৱাহাটীৰ পুৰণা জেগাৰ ভিতৰত আপুনি কোনকেইখন জেগাৰ বিষয়ে কথা ক'ব? আপোনাৰ পুৰণি ভিতৰত ছাত্ৰীবাৰীখনো পুৰণি, ছাত্ৰীবাৰী ছাত্ৰীবাৰী মিছন হস্পিটেলখনো হ'ল, সেইখনো পুৰণি। আৰু এইফালে আপোনাৰ মণিপুৰী বস্তিখন, আৰু এইফালে য'ত ষ্টেডিয়াম দেখিছে সেইখন ট্ৰেচিং গাঁৱত আছে মৰাশালী, এটাখন মানুহ নাযায়। আমাৰ ৰাধামোহন বৰুৱাদেৱ তেখেতৰ প্ৰচেষ্টাত সেই আজি ষ্টেডিয়াম হৈছে, তাত মানুহে নগৈছিলে এখন ভয়ত। তাতে এখন কলেৰা হস্পিটেলো আছিলে, যিখন হস্পিটেল এতিয়া বিৰুবাৰীলৈ গ'ল, বিৰুবাৰীত তাতে জাপানী কেম্প আছিল, ৱাৰ প্ৰিজনাৰ কেম্প আমি দেখিছোঁ, আমি সৰু চাবলৈ গৈছিলোঁ, জাপানী মন্দিৰবিলাকৰ তাতে থৈছিলোঁ বিৰুবাৰীত। এতিয়াও দুই একশৰ পৰা ইটা চিটা পাবই কি আমি, এই এখন বিৰুবাৰী কাহিনী। উলুবাৰী এইবিলাকতো খেতি পথাৰ, বগিচা উলুবাৰী খেতি পথাৰ চব খেতি আৰু সেইফালে যাই যাব। আৰু বগিচাত এখন চাহ বাগিচা আছিল, লাহিৰি তেওঁলোকৰ সৰু চাহ বাগিচাও আছিল, আজিকালি বাগিচা এটা মিলিটেৰী হস্পিটেল হ'ল, আমি দেখা নাই আৰু। এতিয়া মোক গুৱাহাটীত এৰিলে মই চিট নাপাওঁ, বহুত হেৰি মোৰ কাৰণে অচিন হৈ গৈছে। তাকেতো, কেনেকৈ যে লাহে লাহে ইমান ডাঙৰ হৈ গ'ল আপুনি চকুৰ আগত ভাবক, আজি 15 লাখ মানুহ, আৰু তেতিয়া আমি হাৰ্লি 70-80,000 মানুহ, ইমাজিন এই গেপ সন্মুখত আমি যে ফুটবল খেলিছিলোঁ, অৰ্জনবিলাক কৰিছিলোঁ ক'ত? আপোনালোকে তেতিয়া বহুত দূৰ বহুত দূৰ খোজকাঢ়ি যাব লগা হয়, খোজকাঢ়াটো আমাৰ ডাঙৰ খেতি আছিল, খুব ভাল অভ্যাস হৈ গৈছিলে খোজকাঢ়ি। এইবিলাক উলুবাৰী বৰাচামী এইবিলাক খোজকাঢ়ি আমি যাওঁ। এদিন এখন ৰিক্সা প্ৰথম গুৱাহাটী আছিলে মানুহে টনা ৰিক্সা, যিটো কলিকতাত আজিও আছে, কলিকতাত আছে, এবাৰ আনিলত মোৰ দেউতাই ক'লে গাড়ী আহিল নেকি, বোলো অঁ কোনখন, বোলে এইখন, ক'লো বোলে মানুহে আহিব পইচা দি তাৰ বিচাৰি দিয়ে, মই নাযাওঁ মানুহে টনা গাড়ীত, মই নাযাওঁ, আমি খোজকাঢ়ি আৰু উলুবাৰীলৈ গৈছিলোঁ। অঁ বৰা চাৰ্ভিছৰ সন্মুখত সেইখিনি আমাৰ গোটেই খেতি পথাৰ বুজিছে, তারপরে ধান আনি এতে ঢেঁকি আসলে তাঁতশাল আমার বিহুান বাজারে কিনা নাছিলে, চারিজন
ব্ৰাদাৰ আৰু চৌধুৰী আমি বাইদেউ ভজি আছিলোঁ। গোটেই ঘৰতে চব তাঁতশালত। তেতিয়া বিহু চিহু উৎসৱবিলাক কেনেকৈ পালন কৰে? দুৰ্গা পূজা এতিয়া আহি আছে ধৰকচোন, পূজা বুলিবলৈ হ'লে বাৰোৱাৰী পূজা, বাৰোৱাৰী আমাৰ হৰি সভা, আমাৰ কালীচৰণ সেন এওঁলোকৰ পুৰণি পূজা, এখন আটাইতকৈ পুৰণি এওঁলোকৰ পূজা, চুনীলাল দে য'ত আপোনাৰ ট্ৰিপ্লেক্স হল আছে নাকটা পুখুৰী পাৰত ডাইৰী লাইটটোত, চুনীলাল দে তেখেত ফিজিক্সত প্ৰফেচৰ আছিলে, তেখেতৰ ঘৰত পূজা হৈছিলে। সেইখন পুৰণি আৰু ফাটি বজাৰৰ ব্যৱসায়ীবিলাকে এখন পূজা কৰিছিলে। এই আছিল দুৰ্গা পূজা। মানে বেলতলা মানুহ ইয়াতে পূজা চাব আহে, সপ্তমী অষ্টমী এইকেইদিন তাৰ পৰা আহিব পূজা চাবলৈ। ইয়াতে কলিকতা যাত্ৰা ভাওনা হয়, এতিয়া কলিকতাৰ পৰা আহে। পিছত আমাৰ অসমীয়া মাজতে অলপ ভাষা ভাষিক অলপ মনোমালিন্য হৈছে, ভাষা আন্দোলনো গৈছে, পিছত পিছতে হ'ল আৰু এইবিলাক দিয়ে।